ছাব্বিশখন আসনৰ ভিতৰত চৌব্বিশখন। কাৰ্বি আংলং স্বায়ত্ব পৰিষদৰ নিৰ্বাচনত এনে ফলাফল দেখুৱাইছে বিজেপিয়ে। এই ফলাফলৰ পিছত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে ঘোষণা কৰিছে যে কাৰ্বি আংলং জিলাৰ পৰা এজনক মন্ত্ৰিত্ব দিয়া হ'ব। নিশ্চিত থাকিব, এজন থাকিব পাহাৰ জিলাৰ পৰা। কাৰণ আমি সেইটোৰ কাৰণে আগতে সম্প্ৰসাৰণ সেইটো এটা হেৰি হৈ আছিলে, কাৰণ কিয় পাহাৰ বাদ দি পেলাই যদি আমি সম্প্ৰসাৰণ কৰোঁ তেতিয়া সেইটো এটা বেলেগ মেছেজ যাবগৈ পাৰে বা বেলেগ অন্য ৰাজনৈতিক দলে এইটো এটা সুবিধা ল'ব পাৰে, যাৰ কাৰণে আমি মন্ত্ৰীসভাৰ সম্প্ৰসাৰণটো তেতিয়া কৰা নাছিলোঁ। কিন্তু প্ৰশ্ন হয়, কাৰ্বি আংলং স্বায়ত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য কোন হ'ব? নহয় চাওক, আজি তুলিৰাম ৰাহাং আজি যিহেতু তাত চি এম হৈ আছে, গতিকে সেই সন্দৰ্ভত কি কয় আমি তেওঁলোকৰ লগত আমি আলাপ কৰিব লাগিব। যিসকল জিকি আহিছে তেওঁলোকৰ লগতো মই বাৰ্তালাপ হোৱা নাই যে কাক চি এম দিব। গতিকে আগন্তুক দিনত তেওঁলোকে যাৰ কথা কয় কাৰ্বি আংলঙৰ সাৰ্বাংগীন উন্নয়নৰ স্বাৰ্থত, গতিকে সেইজন ব্যক্তিকে চি এম তাতে কৰা হ'ব। অভিযোগ মতে বৰ্তমানৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰাংহানৰ সপক্ষে আৰু বিপক্ষে দুটা শিবিৰ থিয় হৈছে। হিমন্ত বিশ্ব শৰ্মাই তুলিৰাম ৰাংহানৰ দায়িত্ব ল'ব বিচাৰে যদিও সোণোৱালে ইয়াৰ বিৰোধিতা কৰিছে। নাই, কোনো শীতল যুদ্ধ নাই, এইটো শীতল যুদ্ধৰ প্ৰশ্নই আহিব নোৱাৰে। আমি এটা দলত আছোঁ, দলৰ নীতি আদৰ্শ মানি পেলাই চলোঁ, আৰু ভাৰতীয় জনতা পাৰ্টীৰ এইটো দল নীতি আদৰ্শ হৈছে ব্যক্তিৰ ঊৰ্ধত দল, দলৰ ঊৰ্ধত দেশ। গতিকে ব্যক্তিগত কোনো শীতল যুদ্ধ মই এইটো দেখি পোৱা নাই। আপোনালোকে যদি কিয় থাকিব, এইটো সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী, আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ চবতকৈ ইফিচিয়েণ্ট মিনিষ্টাৰ, তাক গতিকে শীতল যুদ্ধ থাকিবই নোৱাৰে, কাৰণ এটা চিফ মিনিষ্টাৰ, তেখেত মিনিষ্টাৰ, আমি একেলগে কলিগ। পাহাৰীয়া জিলাখনৰ বিজেপি বিধায়কৰ মতে মুখ্য কাৰ্যবাহী সদস্য কোন হ'ব তাক লৈ ইতিমধ্যে আলোচনা বিলোচনা আৰম্ভ হৈছে। তুলিৰামটো আছে, তেওঁ চিটিং চিজন, দুই তিনিজনৰ নাম উচ্চাৰিত হ'ব, নাই এতিয়ালৈকে শুনা নাই কিন্তু উচ্চাৰিত হোৱাৰ সম্ভাৱনা আছে। চিটিং চি এমটো থাকিবই, তেওঁ হ'ব বুলি আমি এতিয়ালৈকে সঠিকভাৱে ক'ব নোৱাৰোঁ। কাৰ্বি আংলাঙৰ একাংশ বিজেপি নেতাৰ মতে তুলিৰাম ৰাংহানৰ নেতৃত্বত পৰিষদ পুনৰ গঠন হোৱা উচিত, কিয়নো তুলিৰামৰ নেতৃত্বতে বিজেপিয়ে ভাল ফলাফল দেখুৱাইছে। ব্যুৰো ৰিপোৰ্ট, আছাম টক্স।